অত্যাবশ্যক সামগ্রীৰ অভাৱনীয় মূল্যবৃদ্ধি হলেও গুৱাহাটী মহানগৰীত অনুষ্ঠিত হৈ আছে ইখনৰ পাছত সিখন বাণিজ্য মেলা। 30 জানুৱাৰীৰ পৰা গুৱাহাটীৰ মণিৰাম দেৱান বাণিজ্য ক্ষেত্ৰত আৰম্ভ হ'ব 20 সংখ্যক আন্তঃৰাষ্ট্ৰীয় বাণিজ্য মেলাৰ। ইণ্ডাষ্ট্ৰিজ এণ্ড ট্ৰেড ফেয়াৰ এছ'চিয়েশ্যন অফ আছামৰ উদ্যোগত আয়োজিত হ'ব লগা বাণিজ্য মেলাখনৰ এইবাৰৰ মুখ্য আকৰ্ষণ হ'ব আন্তঃৰাষ্ট্ৰীয় মহিলা চমু খেলুৱৈৰ খেল প্ৰদৰ্শন। আন্তঃৰাষ্ট্ৰীয় বাণিজ্য মেলাখনৰ বিষয়ে সদৰি কৰি এখন সংবাদ মেলত ইণ্ডাষ্ট্ৰিজ এণ্ড ট্ৰেড ফেয়াৰ এছ'চিয়েশ্যন অফ আছামৰ সভাপতি যতীন হাজৰিকাই কয়, এইবাৰ আমি 20 বছৰ বয়সত ভৰি দিছোঁ। বৰ সাধাৰণভাৱে আৰম্ভ কৰিছিলোঁ 1993 চনত, তেতিয়াৰ পৰা আহিয়েই এইবছৰ 20 বছৰ বয়সত 2013ত ভৰি দিছে। গতিকে এইবাৰ আমি বিশেষভাৱে এটা নতুন সাজ পোছাকেৰে সৈতে গুৱাহাটী ট্ৰেড ফেয়াৰ কৰাৰ কথা ভাবিছোঁ। আৰু আমি আগেয়ে কৈছোঁ যে বিভিন্ন দেশৰ পাৰ্টিচিপেণ্টে আহি ইয়াত যোগদান কৰিব। আৰু তাৰোপৰি আপোনালোকে যে সেই উইমেন চুমো ৰেচলাৰৰ কথা কৈছোঁ, সেইটো এটা বিশেষ আকৰ্ষণ হ'ব। ইয়াৰ উপৰিও আপোনাৰ থাইলেণ্ডৰ এখন ইউনিভাৰ্চিটিৰ ষ্টুডেণ্টে আহিও ইয়াত পাৰ্টিচিপেট কালচাৰেল প্ৰগ্ৰাম কৰিব। 30 জানুৱাৰীৰ আবেলি 3:30 বজাত বাণিজ্য মেলাখনৰ শুভাৰম্ভ কৰিব কেন্দ্ৰীয় ৰেলৱে ৰাজ্যমন্ত্ৰী KH মুনিয়াপ্পাই। বাণিজ্য মেলাখনৰ অন্য এক আকৰ্ষণ হ'ব থাইলেণ্ডৰ নৃত্য আৰু পাকিস্তানৰ খাদ্য সম্ভাৰ। বাণিজ্য মেলাখনৰ বিষয়ে বিস্তাৰিতভাৱে সদৰি কৰে ইণ্ডাষ্ট্ৰিজ এণ্ড ট্ৰেড ফেয়াৰ এছ'চিয়েশ্যন অফ আছামৰ উপসভাপতি ৰাজেশ দাসে এনেদৰে। আপোনালোকে জানেই হ'ব, এতিয়া ভাৰত আৰু পাকিস্তানৰ ভিতৰত কিছুমান আণ্ডাৰষ্টেণ্ডিং বা কিছুমান ট্ৰিটি ছাইন কৰা হৈছে বিজনেছ আৰু ট্ৰেড বঢ়োৱাৰ কাৰণে। আৰু ইতিমধ্যে পাকিস্তানে দিল্লী বা কলকাতা এইবিলাকত তেওঁলোকে খুব ডাঙৰকৈ জইন কৰিছে। তো সেইকাৰণে প্ৰথমবাৰ গুৱাহাটীত জইন কৰিব। আৰু লগতে মিয়ানমাৰো গুৱাহাটীত আপোনাৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত প্ৰথমবাৰৰ কাৰণে বহুত বছৰ পিছত জইন কৰি আছে। দেশ বিদেশৰ বিভিন্ন প্ৰতিনিধি তথা প্ৰতিষ্ঠানে অংশ ল'ব লগা বাণিজ্য মেলাখনে মহানগৰবাসীক আকৰ্ষণ কৰিব পাৰিব বুলি উদ্যোক্তাসকলে আশা প্ৰকাশ কৰে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদ্বীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।